মই আপোনালোকক 110% গ্যারান্টি দিছো আজিৰ এই ভিডিওটো চোৱাৰ পিছত আপোনালোকে মাহিলি কমসে কম 30-40 হাজাৰ টকা ইনকাম কৰিব পাৰিব যদি মই কোৱা দৰে আপোনালোকে কাম কৰে আৰু যদি মই কোৱা দৰে কাম নকৰে তেনে ক্ষেত্ৰত কিন্তু আপোনালোকে 1 টকা ইনকাম কৰিব নোৱাৰিব আৰু আপুনি জাস্ট এনে বহি থাকিব লাগিব কিয়নো ইয়াৰ আগতে মই এটা বিষয়ে আপোনালোকক বাৰংবাৰ কৈছিলোঁ সেইটো হ'ল আপিষ্টকৰ বিষয়ে মোৰ কথা শুনি যিসকলে আপিষ্টকত পোনপ্ৰথমতে একাউণ্ট খুলিছিল সেইসকলে কিন্তু 2-3 লাখ টকালৈকে আপিষ্টকৰ পৰা ইনকাম কৰিবলৈ সক্ষম হৈছে কিন্তু বৰ্তমান সময়ত আপিষ্টকত তেনেকুৱা অফাৰ নাই আপোনালোকে তাতে কোনো ধৰণৰ মানে বেছি বেনিফিট কৰিব নোৱাৰিব কিন্তু ঠিক তেনেকুৱাই মই আৰু এটা আপোনালোকৰ বাবে এপছ লৈ আছোঁ যিটো হ'ল ইডুলছ ইডুলছৰ জৰিয়তে আপোনালোকে কেনেকৈ মাহিলি 30-40 হাজাৰ টকা ইনকাম কৰিব পাৰিব আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক প্ৰমাণ সহকাৰে দেখুৱাম লগতে মই ষ্টেপ বাই ষ্টেপ দেখুৱাম যে আপোনালোকে ইডুলছত কেনেকৈ একাউণ্ট খুলিব কেনেকৈ ইনকাম কৰিব এনেকুৱা বহুত ব্যক্তি আছে যিসকলে জাষ্ট ভিডিঅ' অলপ চালে আৰু কমেণ্ট এটা দিব তো তেনেকৈ ক'লে কাম নহ'ব ভাই নিজে মাইণ্ডটো লগাই ব্ৰেইনটো লগাব লাগিব প্লাছ আপুনি কাম কৰিব লাগিব তেতিয়াহে আপুনি টকা পাব মাত্ৰ কমেণ্ট এটা দি ফেক বুলি কমেণ্ট কৰিবলৈ কাম নহ'ব এইটোতো সহজতে হ'লে কৰিব পাৰে কিন্তু মাথা খটাই কষ্ট কৰি ইনকাম কৰাটো হ'লে মেইন কথা আপুনি এটা এপৰ জৰিয়তে কষ্ট কৰি ইনকাম কৰাটো হ'ল মেইন কথা তো যিসকলে ইনকাম কৰিব নোৱাৰে সেইসকলৰ মতে মই যিসমূহ চেল্ফ আৰ্নিঙৰ ভিডিঅ' দিওঁ সেইসমূহ ফেক আৰু যিসকলে ইনকাম কৰিব পাৰে সেইসকলে জানে যে মোৰ ভিডিঅ'বোৰ কিমান হেল্পফুল হয় এটা সাধাৰণ ল'ৰা ঘৰত বহি আছে বেকাৰ শিক্ষিত নিবনুৱা একো কাম কৰিব নোৱাৰে মোৰ ভিডিঅ' চাই 1.5-3 লাখ টকা ইনকাম কৰিলে চাওক ইয়াতকৈ ডাঙৰ কথা হ'বই নোৱাৰে মই যাৰ বাবে কিন্তু ইমান কথা শুনাৰ পিছতো বহুত মানুহে ফেক বুলি কয় বহুত মানুহে কিবা কৰণৰ গালিও দিয়ে তথাপিও মই এইসমূহ ভিডিঅ' লৈ কিয়নো এনেকুৱা বহুত সংখ্যক নিবনুৱা আছে যিসকলে মোৰ ভিডিঅ' চাই উপাৰ্জন কৰি আছে যিসকলে নেকি মোক পাৰ্চনেলি বহুত ভাল পায় আৰু মোক মানে হোৱাটছএপত বা মেছেঞ্জাৰত মোক মেছেজ কৰে মোক প্ৰমাণ সহকাৰ দি কৈছে তেওঁলোকে মানে আপিষ্টকৰ পৰা কিমান টকা ইনকাম কৰিবলৈ সক্ষম হৈছে মই নিজে আপিষ্টকৰ পৰা প্ৰায় 5 লাখ টকা ইনকাম কৰিছোঁ স্ক্ৰীণত আপোনালোকে নিশ্চয় চাবলৈ পাই আছে মই প্ৰায় 5 লাখ টকা ইনকাম কৰিছোঁ আপিষ্টকৰ পৰা গতিকে আপোনালোকে যদি মোৰ নিচিনাকৈ ইনকাম কৰিব বিচাৰে তেনেহ'লে আপোনালোকে বৰ্তমান সময়ত কিন্তু ইডুলছত ইনকাম কৰিব পাৰিব তো ইডুলছত আপোনালোকে কেনেকৈ একাউণ্ট খুলিব লাগিব লগতে ইডুলছত কিন্তু আপোনালোকে 1 ইয়াৰৰ EMC ফ্ৰী ফাইজ আপোনালোকৰ কোনো ধৰণৰ চাৰ্জ নালাগে প্লাছ আপোনালোকে একাউণ্টো কিন্তু সম্পূৰ্ণ ফ্ৰীত খুলিব পাৰিব গতিকে ইডুলছত কেনেকৈ একাউণ্ট খুলিব সেই বিষয়ে জনাম তো ইডুলছত একাউণ্ট খোলাৰ বিষয়ে পোনপ্ৰথমতে জানি ল'ম ইডুলছত বৰ্তমান যিটো অফাৰ চলি আছে আপোনালোকে পাৰ এবাৰত 12 কোটি টকা ইনকাম কৰিব পাৰিব এইটো অফাৰ চলি আছে তো ফাৰ্ষ্ট টাইম আমি জানি ল'ম যে ইডুলছত কেনেকৈ একাউণ্ট খুলিব পাৰি তো আপোনালোকৰ ব্লক মোবাইললৈ ইডুলছত কেনেকৈ একাউণ্ট খুলিব তাৰ আগতে মই আপোনালোকক দেখুৱাইছোঁ মোৰ ইনকাম প্ৰুফ মোৰ পে'মেণ্ট প্ৰুফটো দেখুৱাইছোঁ মই কিমান টকা ইনকাম কৰিছোঁ লাষ্ট মান্থত মই কিন্তু মোৰ অনলাইন বেংকিং বা ইণ্টাৰনেট বেংকিংটো খুলি ৰাখিছোঁ মই জাষ্ট এতিয়া পে'মেণ্ট প্ৰুফটো দেখুৱাইছোঁ মই কিমান টকা পে'মেণ্ট পাইছোঁ লাষ্ট মান্থত ইয়াতে ফ্ৰেণ্ডসকল আপোনালোকে নিশ্চয় দেখুৱাব আছে 13 জানুৱাৰী 2022 তাৰিখে 1,40,000 টকা ইয়াতে কিন্তু মোৰ পে'মেণ্ট পাইছোঁ 1,40,410 টকা পে'মেণ্ট পাইছোঁ ক'ৰ পৰা পাইছোঁ ইডিলাছ লিমিটেড ব্ৰ'কিঙৰ পৰা কিন্তু এই টকাখিনি মই পাইছোঁ আপোনালোকে নিশ্চয় দেখুৱাব আছে মোৰ পে'মেণ্ট প্ৰুফ তো আশা কৰোঁ আপোনালোকে নিশ্চয় পে'মেণ্ট প্ৰুফটো দেখা পালে এতিয়া মই আপোনালোকক আৰু এটা গুৰুত্বপূৰ্ণ বিষয় জনাই দিব বিচাৰোঁ যেতিয়া নেকি আপোনালোকে ইডুলছত একাউণ্ট খুলিব একাউণ্ট খোলাৰ সময়ত কিন্তু আপোনালোকে ফোন নাম্বাৰ যিটো ইউজ কৰিব সেই ফোন নাম্বাৰটো আপোনাৰ হোৱাটছএপ নাম্বাৰ দিব কিয়নো হোৱাটছএপ নাম্বাৰটো আপোনাৰ যিটো ই চাইনৰ লিংক সেই লিংকটো পঠাই দিব আপোনালোকে তাৰ পৰা ই চাইন কৰিব অন্যথা আপোনাৰ যদি ই চাইন কৰাৰ অসুবিধা হয় তেনেক্ষেত্ৰত অফিচৰ পৰা আপোনালোকে এটা কল আহিব পাৰে আপোনাৰ আধাৰ কাৰ্ডৰ নাম্বাৰ খুজিব পাৰে আপোনালোকে আধাৰ কাৰ্ডৰ নাম্বাৰ দি দিয়াৰ লগে লগে আপোনাৰ অফিচৰ ফালৰ পৰা কিন্তু ই চাইনটো কৰাই দিব আপোনালোকে কোনো ধৰণৰ টেনশ্যন ল'ব নালাগে তো আপোনালোকৰ বোলক এতিয়া আপোনালোকে কেনেকৈ একাউণ্ট খুলিব সেই বিষয়ে আগবাঢ়ো ইডুলছত একাউণ্ট খোলাৰ বাবে আপোনালোকে জাষ্ট কি কৰিব মই আপোনালোকৰ বাবে ভিডিঅ'টোৰ ডিস্ক্ৰিপশ্যনৰ লিংকটো দি ৰাখিছোঁ আপোনালোকে সেই লিংকত ক্লিক কৰিব লিংকত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱাকৈ আহি যাব এনেকুৱাকৈ অহাৰ পিছত জাষ্ট ইয়াতে আপোনাৰ নামৰ ফাৰ্ষ্ট নেম ইয়াতে লাষ্ট নেম অৰ্থাৎ আপোনাৰ নামৰ প্ৰথম অংশ ইয়াতে দ্বিতীয় অংশ বহাই দিব উপাধিটো তাৰপিছত ইয়াতে আপোনালোকৰ চিটিটো বহাই দিব যদি আপোনাৰ ওচৰত থকা চিটি নাহে তেনেহ'লে আপোনালোকে গুৱাহাটী ব্যৱহাৰ কৰিব পাৰে ইয়াতে আপোনাৰ ইমেইল দিব আৰু ইয়াতে মোবাইল নাম্বাৰত আপোনালোকে মোবাইল নাম্বাৰটো বহাব লাগিব আৰু আপোনালোকে এই মোবাইল নাম্বাৰটো দিয়াৰ সময়ত এটা কথা মনত ৰাখিব আপোনাৰ যোনটো হোৱাটছএপ নাম্বাৰ আছে আপোনালোকে সেই নাম্বাৰটো ইয়াতে ব্যৱহাৰ কৰিব হোৱাটছএপ নাম্বাৰটো ব্যৱহাৰ কৰিলে আপোনাৰ ক্ষেত্ৰত ভাল হ'ব কিয় হ'ব সেই কথাখিনি আপোনালোকে বুজি পাব তো মই আপোনালোকক ভিডিঅ'টো ষ্টেপ বাই ষ্টেপ বুজাই দি আছোঁ আপোনালোকে ভালকৈ বুজি পাব যেতিয়া আপোনালোকে ইয়াতে মোবাইল নাম্বাৰ বহে আপোনালোকে এই ভেৰিফাই অপশ্যন যিটো আছে ইয়াতে ক্লিক কৰিব
ভেরিফাই অপশনত যেতে আপনাদের ক্লিক করব, ভেরিফাই অপশনত ক্লিক করার আপনার মোবাইলত আপনি যদি মোবাইল নাম্বার বহাই সাবমিট করেছিল সেই মোবাইলত একটা ওটিপি আহ আপনাদের জাস্ট ওটিপিটি বহাই আকো ভেরিফাই করে লোক। ভেরিফাই করার পিছত আপনার সম্মুখত এনেকা কয়ে যাব, আপনি জাস্ট ইয়াতে একো করব না, জাস্ট আপনাকে এই যে প্রসিড অপশন আছে ইয়াতে ক্লিক করব। এই যে অপশন আছে ইয়াতে আপনাকে টিট লগাব না, জাস্ট আপনাকে ডাইরেক্ট প্রসিড অপশনত ক্লিক করে দিব। প্রসিড অপশনত ক্লিক করার লগে ইয়াতে খুঁজব আপনার প্যান নাম্বার আর আপনার ডেট অফ বার্থ। আপনাকে আপনার প্যান কার্ডের নাম্বার আর ডেট অফ বার্থ বয় দিয়ে আপনাকে জাস্ট প্রসিড অপশনত ক্লিক করে দিব। প্রসিড অপশনত ক্লিক করার লগে কি হব, আপনার সম্মুখত এনেকা কয়ে আহি যাব। যদি আপনি অলরেডি আগতে যিকোনো ধরনের ডিমেট অ্যাকাউন্ট খুলিছে তেনে ক্ষেত্রে আপনার এই যেসমূহ ডিটেলস এইসমূহ ডাইরেক্ট ডিটেক্ট করে লব পারে, কেতিয়াবা নলব পারে, আপনাকে মেনুয়ালি বয় দিব, আপনাকে এইসমূহ বয় দিব। যে আপনার এড্রেস পিনকোড বাকি যেসমূহ ডিটেলস ইয়াতে আপনাকে নিশ্চয় দেখ লোসে, ফার্স্ট টাইম হল এড্রেস পিনকোড, তারপর আপনার এরিয়া, তারপর স্টেট বা সিটি আপনাকে বয় দিব, মোবাইল নাম্বারটা অলরেডি থাকি। তো থাকার পিছত আপনাকে স্ক্রল ডাউন হয়ে আসবে, স্ক্রল ডাউন হয়ে অহার পিছত আপনাকে আপনার ইমেলটো ভেরিফাই করব লাগবে। ইমেলটো ভেরিফাই করার কারণে আপনাকে ভেরিফাই অপশনত ক্লিক করব, তারপর আপনার যোনটো ইমেল নাম্বার দিছে সেই ইমেলত কিন্তু একটা ওটিপি আহিব, আপনাকে সেই ওটিপিটো ইয়াতে বহাই দিব। ওটিপিটো বহাই দিয়া যেতিয়া ভেরিফাই করব, ভেরিফাই করার লগে আপনার সম্মুখত এনেকা কয়ে আহি যাব, এতে দেখ লোসে সেকেন্ডারি ডিটেলস আপনার সম্মুখত অটোমেটিকলি এইসমূহ হয়তো সিলেক্ট হয়ে আহিব পারে যদি আপনি কেতিয়াবা আগত ডিমেট অ্যাকাউন্ট খুলিছিল, আর যদি খোলা নাই তেনে ক্ষেত্রে আপনাকে এইসমূহ আপনাকে সিলেক্ট করব লাগবে, যে জেন্ডার মেল না ফিমেল, তারপর আপনার মেরিটাল স্টেটাস যেটু সেইসমূহ আপনাকে দিব লাগবে। স্ক্রল ডাউন হয়ে আহিলে আপনাকে এনেকা কয়ে দেখবলে পাব আপনার ফাদার মাতার সরনাম আপনাকে বয় দিব লাগবে, যদি অটোমেটিকলি আহে তেন তো কথাই নাই। তারপর আপনাকে স্ক্রল ডাউন হয়ে আহিলে এনেকা কয়ে দেখবলে পাব প্রফেশনাল ডিটেলস যেসমূহ দেখ পাইছে ইয়াতে আপনার এডুকেশন কোয়ালিফিকেশন যেটা হয় সিলেক্ট করে দিব, আর এই দুটা অলরেডি সিলেক্ট করে থাকবে, ইয়াতে ইউর অকুপেশন যেটু হয় আপনাকে সিলেক্ট করে দিব যে কোনো একটা, তারপর আপনাকে সাবমিট করব। সম্মুখত এনেকা কয়ে যাব আপনাকে জাস্ট স্ক্রল ডাউন হয়ে আসব, সাবমিট করার পিছত এনেকা কয়ে এনুয়াল ইনকাম আপনাকে ইয়াতে একটা সিলেক্ট করে দিব, ইয়াতে 30,000 আপনাকে বহাই দিলেই হব, ইয়াতে আপনার প্লেস অফ বার্থ আপনার সিটি যিকোনো একটা বহাই দিব ওসর যেটা আছে, আর একটু কোয়ার্টারলি যেনকা কয়ে আছে এনেকা কয়ে থাকি দিব। জাস্ট আপনাকে স্ক্রল ডাউন হয়ে আহি এই যেটা সাবমিট অপশন আছে ইয়াতে ক্লিক করব লাগিব। সাবমিট অপশন ক্লিক করার লগে আপনার ব্যাংকের ডিটেলস সমূহ দিব লাগিব, আপনার ব্যাংক অ্যাকাউন্টের নাম্বার ইয়াতে দিব লাগিব, এতে সব আপনার ব্যাংকটো সেভিং অ্যাকাউন্ট যেহেতু এতে ব্যাংকের অ্যাকাউন্ট নাম্বার দিব, এতে অ্যাকাউন্ট নাম্বার রি টাইপ করবে, আর ইয়াতে আপনার ব্যাংকের আইএফএসসি কোডটো দিব। আইএফএসসি কোডটো দেওয়ার লগে লগে ইয়াতে মাইক্রো কোড যেটো সেই মাইক্রো কোডটো কিন্তু অটোমেটিকলি লয় লব, আর যদি নলয় তেনে ক্ষেত্রে আপনাকে ইয়াতে মেনুয়ালি বহাই দিব। তারপর জাস্ট আপনাকে সেভ ব্যাংক ডিটেলসত ক্লিক করে দিব, সেভ ব্যাংক ডিটেলসত ক্লিক করার লগে লগে আপনার সম্মুখত এনেকা কয়ে যাব, ইয়াতে সব সিলেক্ট প্ল্যান আপনাকে ইয়াতে একো করব না, লাইট প্ল্যান যেটো আছে সেটা এনেকা কয়ে থাকবে দিব। জাস্ট আপনাকে অল্প স্ক্রল ডাউন হয়ে আসবে, স্ক্রল ডাউন হয়ে আসি দেখবল ভাবে এনেকা কয়ে আছে আপনাকে একো করব না, জাস্ট ইয়াতে সাবমিট অপশনত ক্লিক করব। সাবমিট অপশনত ক্লিক করার লগে ইউর মার্কেট এক্সপিরিয়েন্স যেটু ইয়াতে ক্লিক করে আপনাকে যে কোনো একটা সিলেক্ট করবো, ইয়ারপর যে কোনো একটা সিলেক্ট করবো, নো অ্যান্সার সিলেক্ট করবো, ইয়াতেও নো অ্যান্সার সিলেক্ট করবো, তারপর স্ক্রল ডাউন হয়ে আসি এই নো অ্যান্সার এমন সিলেক্ট করে দিব, বাকি একো সিলেক্ট করব না, সিলেক্ট করার পিছত আপনাকে জাস্ট সাবমিট অপশনত ক্লিক করে দিব। সাবমিটত ক্লিক করার লগে লগে কি হব আপনার সম্মুখত এনেকা কয়ে আসবে, কেতিয়াবা আপনার ফটোটো ডাইরেক্ট ডিটেক্ট করে লোক পারে যদি আপনি আগত কেতিয়াবা ডিমেট অ্যাকাউন্ট খুলেছিল, আর যদি নলয় তেনে ক্ষেত্রে আপনাকে জাস্ট কি করব লাগবে, এই যে অপশন আছে এই অপশনটোত ক্লিক করে আপনাকে আপনার ফটোটো মানে ক্যামেরাটো ওপেন হব, ক্যামেরাটো ওপেন হওয়ার পিছত আপনাকে ফটোটো ক্যাপচার করে লোক, ক্যাপচার করার পিছত আপনার সম্মুখত এনেকা কয়ে আপলোড যে অপশন এই অপশনটো আহিব, আপনাকে জাস্ট ইয়াতে ক্লিক করব। ক্লিক করার লগে লগে এতিয়া আপনাকে কি করব লাগবে, আপনার প্যান কার্ডটো যে ব্রাউজার অপশন আছে ইয়াতে ক্লিক করে আপনার প্যান কার্ড আপলোড করব লাগবে, কেতিয়াবা আপনার ব্যাংক পাসবুক আপলোড করব লগা হব পারে নহব পারে, আপনাকে জাস্ট ইয়াতে সিলেক্ট করে যেটা আছে ব্যাংক পাসবুক যেটা ইয়াতে ক্লিক করে আপনাকে জাস্ট কি করব আপলোড করে দিব। তারপর আপনার সিগনেচারটো অটোমেটিক আহিব পারে না আহিব পারে, যদি না তেনে ক্ষেত্রে আপনাকে আপলোড করে দিব, আপলোড করার পিছত আপনাকে জাস্ট সাবমিট করে দিব। সাবমিট করার লগে লগে কি হব আপনার সম্মুখত ই সাইন যেটা অপশন এই সাইনটো আহি যাব, আর এই যে বাকি কেইটা অপশন এই কেইটা কিন্তু মানে পেন্ডিং পেন্ডিং শু করব। এতিয়া জাস্ট আপনার প্রথম স্টেপটো কমপ্লিট হল, এতিয়া আপনাকে সেকেন্ড স্টেপলে আগবাড়ি লাগবে, তারপর আপনাকে কি করবো লাগবে, এতে সব বিটুইন 9 AM to 6 PM ইউ ক্যান ওয়াট আপডেট ইউর হুইন ভেরিফিকেশন বাই ইমেল হোয়াটসঅ্যাপ। তবে নাকল ইয়াতে
আপনাকে করিব লাগিব ই সাইন, আধার কার্ডৰ সৈতে ই সাইন কৰিব লাগিব আপোনাকে, যিসকল নেকি অলরেডি আগত ডিমেট একাউণ্ট খুলিছে সেইসকল জানে। তো এইসমূহ পেণ্ডিং হৈ আছে, এতিয়া আপুনি একো কৰিব নালাগে। আপোনাৰ ইমেইলত এটা ইমেইল আহিব বা লিংক আহিব, বা আপুনি যদি হোৱাটছআপ নাম্বাৰ দিয়ে তেনেক্ষেত্ৰত আপোনাৰ হোৱাটছআপতে কিন্তু এটা লিংক আহিব পাৰে ই সাইন কৰাৰ বাবে। মই আপোনাক দেখুৱাই দি আছোঁ। আৰু কেতিয়াবা কি হয়, কিছুমানৰ ভিডিঅ' ভেৰিফিকেশ্যন কৰিবলৈ দিয়ে, যদি আপোনাক দিয়ে তেনেক্ষেত্ৰত আপোনাকে কৰি ল'ব। সো ভাৰ্ণকল, আপুনি এতিয়া দ্বিতীয় ষ্টেপত কি কৰিব লাগিব, আপোনাৰ ই চাইনটো কমপ্লিট কৰিব লাগিব। ই চাইনটো কমপ্লিট কৰাৰ বাবে আপুনি যোনটো হোৱাটছআপ নাম্বাৰ দিছিল, মই প্ৰথমতে কৈছিলোঁ যে আপোনালোকৰ হোৱাটছআপ নাম্বাৰটো কৈ দিব লাগিব। আপোনাৰ হোৱাটছআপ নাম্বাৰত কিন্তু এই যিটো ই চাইনৰ লিংক, সেই ই চাইনৰ লিংকটো আহিব। ই চাইনৰ লিংকটো এনেকুৱাকৈ আহি যাব আপোনাৰ হোৱাটছআপত। আৰু যদি আপুনি ই চাইন কমপ্লিট কৰিব নোৱাৰে তেনেক্ষেত্ৰত কি হ'ব, আপোনাৰ অফিচৰ পৰা কল এটা আহিব পাৰে, আপোনাৰ আধাৰ নাম্বাৰটো খুজিব পাৰে ই চাইনটো কৰিবলৈ। তো তেওঁলোকে ই চাইনটো কৰাই দিব যদি আপুনি আপোনাৰ আধাৰৰ OTPটো দিয়ে আৰু আধাৰৰ নাম্বাৰটো দিয়ে, তেওঁলোকে ই চাইনটো কৰাই দিব, আপোনাৰ চাইন আপ প্ৰচেছটো কমপ্লিট হৈ যাব। তো আপুনি যদি নিজে কৰিব বিচাৰে, আপোনাৰ যোনটো হোৱাটছআপ নাম্বাৰ দিব, হোৱাটছআপত ঠিক এনেকুৱাকৈ এটা লিংক দিব। আপোনালোকে জাষ্ট লিংকটোত ক্লিক কৰি আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব, তাৰপিছত এনেকুৱাকৈ আপোনাৰ নামটো আহি যাব, ID টো আহি যাব। তো আপোনালোকে জাষ্ট স্ক্ৰল ডাউন হৈ আহিব, স্ক্ৰল ডাউন হৈ আহি আপোনালোকে ই চাইন নাও অপশ্যনত ক্লিক কৰিব লাগিব। ই চাইন নাও অপশ্যনত ক্লিক কৰাৰ লগে লগে কিন্তু আপোনালোকৰ সন্মুখত এনেকুৱাকৈ আহি যাব। এতিয়া জাষ্ট আপোনালোকে কি কৰিব, ইয়াতে টিট লগাব, ইয়াতে টিট লগাই আপোনালোকে জাষ্ট ইয়াতে আপোনালোকৰ আধাৰ নাম্বাৰটো বহাব। আধাৰ নাম্বাৰটো আপোনালোকে যেতিয়া বহাই চেণ্ড OTP অপশ্যনত ক্লিক কৰিব, চেণ্ড OTP অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকে আপোনাৰ আধাৰৰ সৈতে লিংক হৈ থকা মোবাইল নাম্বাৰত এটা OTP আহিব। আপোনালোকে জাষ্ট OTPটো বহাই ভেৰিফাই কৰিব। ভেৰিফাই কৰাৰ লগে লগে অলপ সময় ৱেইট কৰিব। ৱেইট কৰাৰ লগে লগে যেতিয়া নেকি ছাকচেছফুল দেখুৱাই দিব আপোনালোকে, সেই সময়লৈকে ৱেইট কৰিব, চাব আপোনাৰ চাইন আপ প্ৰচেছটো কমপ্লিট হৈ গৈছে। আপোনাৰ যেতিয়া চাইন আপ প্ৰচেছটো কমপ্লিট হ'ব, তেতিয়া আপুনি কি কৰিব, আপোনালোকে জাষ্ট কি কৰিব লাগিব, এতিয়া আপোনাৰ প্লে' ষ্ট'ৰত গুচি যাব। প্লে' ষ্ট'ৰত যাই আপোনালোকে ফাৰ্ষ্ট টাইম EDLOS-ৰ যিটো এপ, সেই এপটো আপোনালোকে ডাউনলোডিং কৰিব লাগিব। ইয়াতে আপোনালোকে নিশ্চয় দেখিব পাইছে EDLOS শ্বেয়াৰ মাৰ্কেট, আপোনালোকে এইটো ডাউনলোডিং কৰিব। ডাউনলোডিং কৰি অ'পেন কৰিব, অ'পেন কৰাৰ পিছত যেতিয়া নেকি আপোনালোকে চাইন আপ প্ৰচেছটো কমপ্লিট কৰিব, কমপ্লিট কৰাৰ পিছত আপোনালোকে ID পাছৱৰ্ড পাব। সেই ID আৰু পাছৱৰ্ডৰ সৈতে ইয়াতে লগইন কৰিব লাগিব। লগইন কৰাৰ পিছত আপোনাক ID আৰু পাছৱৰ্ড নতুনকৈ আপোনাৰ নিজাববীয়াকৈ ক্ৰিয়েট কৰি দিব। আপোনাৰ মনত থকাকৈ ID পাছৱৰ্ড ক্ৰিয়েট কৰি আপোনালোকে এইটো অ'পেন কৰিব। সো ফ্ৰেণ্ডসকল, এতিয়া আপোনাৰ একাউণ্ট খোলাটো সম্পূৰ্ণ হৈ গ'ল। এতিয়া আপুনি কেনেকৈ ইনকাম কৰিব, সেইটো হ'ল গুৰুত্বপূৰ্ণ বিষয়। তো আপুনি ইনকাম কৰিবলৈ আপোনালোকে EDLOS এপটো পোনপ্ৰথমতে লগইন কৰিব। ইয়াতে আপোনালোকে দেখিব পাইছে লগইন কৰিব। ফাৰ্ষ্ট টাইম লগইন কৰাৰ পিছত আপোনালোকে ওপৰফালে দেখিবলৈ পাব 3 আছে, এটা আছে 3 ডট, আপোনালোকে ইয়াতে ক্লিক কৰিব লাগিব। ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকে স্ক্ৰল ডাউন হৈ আহিব, যেতিয়া দেখিবলৈ পাব ৰেফাৰ এণ্ড উইন অপশ্যন এটা আছে, আপোনালোকে জাষ্ট ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱাকৈ আহিব। তো আপোনালোকে ইয়াৰ পৰা ৰেফাৰ কৰিব লাগিব আপোনাৰ ফ্ৰেণ্ডসকলক, আৰু আপুনি পাৰ ৰেফাৰ 500কৈ পাব। ইয়াৰ লগতে আপোনাক মই আৰু ভালকৈ বুজাই দি আছোঁ আপুনি কেনেকৈ ৰেফাৰ কৰিব। সেইটো এতিয়া চাওক, আপুনি জাষ্ট এই যিটো পেজ দেখিব পাইছে, এই পেজত আহি আপুনি যদি আপোনাৰ ফ্ৰেণ্ডক ৰেফাৰ কৰিব বিচাৰে, তেনেহ'লে জাষ্ট আপোনালোকে হোৱাটছআপৰ জৰিয়তে, ফেচবুকৰ জৰিয়তে, টুইটাৰৰ জৰিয়তে, বা আপুনি এই যিটো লিংক আছে, এই লিংকটো কপি কৰি ডাইৰেক্ট আপোনাৰ ফ্ৰেণ্ডক আপুনি পঠাই দিব পাৰিব। বা আপুনি যদি ডাইৰেক্ট হোৱাটছআপৰ জৰিয়তে দিব পাৰে, তেনেহ'লে জাষ্ট আপোনালোকে ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাক হোৱাটছআপত লৈ যাব। আপুনি যোনজন ফ্ৰেণ্ডক ৰেফাৰ কৰিব বিচাৰে, সেইজন ফ্ৰেণ্ডক আপুনি এই লিংকটো পঠাই দিব। আৰু এই লিংকটোৰ পৰা ইয়াতে চাওক আপোনালোকে ক্লিক কৰিব। তো আপোনালোকে ক্লিক কৰি আপোনাৰ ফ্ৰেণ্ডজনক একাউণ্টটো খোলাই দিব। তো আপোনাৰ ফ্ৰেণ্ডজনে যেতিয়া একাউণ্টটো খুলিব, খোলাৰ লগে লগে ইয়াতে দেখিবলৈ পাইছে আপোনালোকে 500 টকাৰ এমাজন ভাউচাৰ পাই যাব। ইয়াৰ লগতে প্ৰত্যেকজন ব্যক্তিৰ পৰা কিন্তু আপোনালোকে 500কৈ পাব। মই ভিডিঅ'টোৰ প্ৰথমতে বা আৰম্ভণিতে কৈছিলোঁ যে ডাইৰেক্ট টকা পাব, সেইটো মই বুজাই দি আছোঁ কেনেকৈ টকা পাব। আপোনাৰ যোনটো ভাল লাগে আপুনি সেই হিচাপত কৰিব পাৰে। এমাজন ভাউচাৰ ল'ব পাৰিব, আপুনি টকাও ল'ব পাৰিব। এতিয়া চাওক 500, আৰু যদি আপুনি এটা মাহত 3টা ফ্ৰেণ্ডক একাউণ্ট খুলি দিব পাৰে, তেনেক্ষেত্ৰত আপুনি এক্সট্ৰাকৈ আৰু 1000 পাই যাব। তো আশা কৰোঁ আপোনালোকে নিশ্চয় বুজি পাইছে যে আপোনালোকে পাৰ ফ্ৰেণ্ডৰ পৰা 500 পাব পাৰ একাউণ্টৰ পৰা, আৰু 3টাৰ ওপৰত খুলিলে আপোনালোকে আৰু 1000 এক্সট্ৰাকৈ পাই যাব। আৰু এই টকাখিনি কিন্তু আপোনালোকে এইটো মাহত যিমান একাউণ্ট খুলিব, নেক্সট মাহত আপোনালোকে টকাখিনি পাই যাব। তো আশা কৰোঁ বুজি পাইছোঁ আপোনালোকে। এতিয়া আপুনি যদি ভাবে যে নাই আপুনি ডাইৰেক্ট টকা ল'ব, তেনেক্ষেত্ৰত আপোনালোকে কি কৰিব লাগিব, ইলাইচ পাৰ্টনাৰ, এইটো চাওক ইলাইচ পাৰ্টনাৰ এপটো আপোনালোকে ডাউনলোডিং কৰিব লাগিব। ডাউনলোডিং কৰাৰ পিছত আপোনালোকে জাষ্ট আপোনাৰ যোনটো ID আৰু পাছৱৰ্ড ক্ৰিয়েট কৰিছিল,
এই আই ডি পাসওয়ার্ড দিয়াতে লগ ইন এই এপৰ পৰা ৰেফাৰ কৰে অৰ্থাৎ আপুনি যদি ডাইৰেক্ট টকা ল'ব বিচাৰে তেনেহ'লে ৰেফাৰ কৰিব লাগিব তেতিয়াহে আপোনাকে 700কৈ টকা পাৰ ৰেফাৰত পাব নিশ্চয় জানিব পাৰিলে যে ইডিলছত কেনেকৈ একাউণ্ট খুলিব পাৰি আৰু এই যেটো অফাৰ পাৰ ৰেফাৰত 1200কৈ টকা এইটো আপোনাকৰ 31 জানুৱাৰীলৈকে চলি থাকিব আপুনি যদি আজি একাউণ্ট খুলে কালৈ আপোনাৰ পাছত আই ডি পাছত আহি যাব আৰু কালিৰ পৰা কিন্তু আপোনাকে কাম কৰা আৰম্ভ কৰিব পাৰিব ৰেফাৰেল আৰ্ণ কৰিব পৰা আৰম্ভ কৰিব পাৰিব মই আপোনাক গেৰাণ্টি দিছোঁ আপোনাকে মোৰ কথা বিশ্বাস কৰি কাম কৰা আপুনি যেতিয়া ইনকাম কৰিবলৈ সক্ষম হ'ব আপুনি নিজে মোক থেংকছ বুলি ক'ব আপুনি নিজে ক'ব মই গেৰাণ্টি দিছোঁ যিসকলে আপিচ টকৰ ভিডিঅ'সমূহ চাই ফাৰ্ষ্ট টাইম একাউণ্ট কৰিছিল সেইসকলে জানে কিমান হেল্পফুল কিমান টকা ইনকাম কৰিলে মোক স্ক্ৰীনশ্বট সহকাৰে তেওঁলোকে দিছে মোৰ নিজৰো বহুত ভাল লাগিছে চব কৰা নকল বহি নাথাকি অলপ কষ্ট কৰক আপোনাকে আপুনি বহি থাকিলেই নহ'ব আৰু কমেণ্ট যায় ফেক বুলি কমেণ্ট কৰিলে কিন্তু কাম নহ'ব আপুনি চেষ্টা কৰিব লাগিব তেতিয়াহে আপুনি উপাৰ্জন কৰিব পাৰিব আপুনি ইনকাম কৰিব পাৰিব বৰ্তমান সময়ত এই ডিজিটেল যুগত ইয়াতকৈ সহজ উপায় আৰু এটাও নাই যে আপুনি ইমান সহজত ইনকাম কৰিব পাৰিব বৰ্তমান সময়ত গতিকে মই ভিডিঅ'টো আৰু দীঘলীয়া কৰিব খোজা নাই বহুত হয়তো মোৰ কথাখিনি ভালো পাব পাৰে বেয়াও পাব পাৰে মই জাষ্ট আপোনালোকক শিকাবলৈ আহিছোঁ জাষ্ট আপোনালোকে ইনকাম কৰক মোৰ কথা হ'ল আপোনালোকে ইনকাম কৰক ঘৰত বেকাৰ বহি নাথাকি